হেল্ল' ফ্ৰেণ্ডছ, ডিফেন্স জিকিলৈ আপোনালোকক স্বাগতম জনাইছোঁ। বন্ধুসকল, মই কেইদিনমানৰ পৰা ৰেগুলাৰ ভিডিঅ' দিব পৰা নাই, তাৰ বাবে দুঃখিত। কেইদিনমান অলপ ব্যস্তত আছোঁ, মাজে মাজে দি থাকিম। বন্ধুসকল, আজি মই আলোচনা কৰিব লৈছোঁ আসাম পুলিচৰ ৰাইটিং এক্সামত আহিবলগীয়া মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন কেইটামান। মষ্ট ইম্পৰ্টেণ্ট হয় কুৱেশ্যনকেইটা, মন কৰিব বন্ধুসকল। পাৰ্ট 28। বন্ধুসকল, কোনোবাই যদি মোৰ চেনেলটো নতুন চাই আছে, এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, তেতিয়াহ'লে এতিয়া ছাবস্ক্ৰাইব কৰি লওক। আৰু যদি আগতে ছাবস্ক্ৰাইব কৰিছে, তেতিয়াহ'লে বহুত বহুত ধন্যবাদ। বন্ধুসকল, তেতিয়াহ'লে আৰম্ভ কৰিছোঁ। আজিৰ প্ৰথম প্ৰশ্নটো দি আছে, কোনখন নদীৰ ওপৰত চৰ্দাৰ সৰোবৰ বান্ধ নিৰ্মাণ কৰা হৈছে? চাৰিটা অপশ্যন দি আছে, নৰ্মদা, মহানদী, গোদাৱৰী, তাপ্তি। গতিকে ৰাইট এনচাৰ হ'ব অপশ্যন নম্বৰ এ, নৰ্মদা নদীৰ ওপৰত। নেক্সট প্ৰশ্নটো হ'ল, ইন্দ্ৰাৱতী ৰাষ্ট্ৰীয় উদ্যান কোন ৰাজ্যত অৱস্থিত? চাৰিটা অপশ্যন দি আছে, কৰ্ণাটক, ছত্তীশগড়, পাঞ্জাৱ, অসম। গতিকে ইয়াৰ ৰাইট এনচাৰ হ'ব ছত্তীশগড়ত অৱস্থিত। নেক্সট প্ৰশ্নটো হ'ল দি আছে, 2017 চনৰ গণতন্ত্ৰ দিৱসৰ মূল মন্ত্ৰ কি আছিল? বন্ধুসকল, মই যিকেইটা কুৱেশ্যন লৈ আছোঁ, এই কুৱেশ্যনকেইটা ইয়াতে কাৰেণ্ট এফেয়াৰ্ছ আছে, কাৰেণ্ট এফেয়াৰ্ছ আৰু জি কে দুয়োটাই মিহলি কৰা আছে, বহুত ইম্পৰ্টেণ্ট ছেশ্যন হয় তাৰ বাবে। এইটোৰ চাৰিটা অপশ্যন দি আছে, বেটি বচাও বেটি পঢ়াও, ইনক্লুচিভ এণ্ড কোৱালিটেটিভ পাৰ্টিচিপেশ্যন, এম্পাৱাৰিং এণ্ড ফিউচাৰ ইভেণ্ট, ফ্ৰীডম টু লাভ ইণ্ডিয়া এটা 70। গতিকে ৰাইট এনচাৰ হ'ব অপশ্যন নম্বৰ এ, বেটি বচাও বেটি পঢ়াও। নেক্সট কুৱেশ্যনটো হ'ল দি আছে, চৈয়দ বংশৰ প্ৰতিষ্ঠাতা কোন? চাৰিটা অপশ্যন দি আছে, মোবাৰক শ্বাহ, খিজিৰ খান, মহম্মদ শ্বাহ, এটাও নহয়। গতিকে ৰাইট এনচাৰ হ'ব অপশ্যন নম্বৰ বি, খিজিৰ খান। নেক্সট প্ৰশ্নটো হ'ল, হুমায়ুনক কোনখন যুদ্ধত পৰাস্ত কৰি শ্বেৰশ্বাহে দিল্লীৰ সিংহাসন দখল কৰিছিল? চাৰিটা অপশ্যন দি আছে, অপশ্যন চাৰিটা হ'ল চৌচা, বিলিগ্ৰাম, বংগ, এটাও নহয়। গতিকে ইয়াৰ ৰাইট এনচাৰ হ'ব অপশ্যন নম্বৰ বি, বিলিগ্ৰাম। নেক্সট প্ৰশ্নটো হ'ল দি আছে, কিম্বদন্তী মতে প্ৰাচীন কামৰূপৰ প্ৰথম ৰজা কোন আছিল? চাৰিটা অপশ্যন দি আছে, মহিৰংগ দানৱ, নৰকাসুৰ, বাণ, ভগদত্ত। গতিকে ৰাইট এনচাৰ হ'ব অপশ্যন নম্বৰ এ, মহিৰংগ দানৱ। নেক্সট প্ৰশ্নটো হ'ল, বিশ্ব এইডছ দিৱস কোন তাৰিখে পালন কৰা হয়? চাৰিটা অপশ্যন দি আছে, 1 জানুৱাৰী, 1 ফেব্ৰুৱাৰী, 1 ডিচেম্বৰ, 1 এপ্ৰিল। গতিকে ৰাইট এনচাৰ হ'ব অপশ্যন নম্বৰ চি, 1 ডিচেম্বৰ। নেক্সট প্ৰশ্নটো হ'ল, শৰাইঘাট দলংখন কেতিয়া সাজি উলিয়াইছিল? চাৰিটা অপশ্যন দি আছে, 1965, 1962, 1948, 1923। গতিকে ৰাইট এনচাৰ হ'ব অপশ্যন নম্বৰ বি, 1962। নেক্সট প্ৰশ্নটো দি আছে, বিশ্ব স্বাস্থ্য সঞ্চয় তলৰ কোনখন দেশক পলিঅ' মুক্ত দেশ হিচাপে ঘোষণা কৰিছে? চাৰিটা অপশ্যন দি আছে, আয়াৰলেণ্ড, ইটালী, ফ্ৰান্স, ভাৰতবৰ্ষ। বন্ধুসকল, এই কুৱেশ্যনটোৰ এনচাৰ ক'বলৈ গ'লে 2014 আছিল, ভাৰতবৰ্ষক ঘোষণা কৰিছিল। তাৰ বাবে কিছুমান বহুতো কিতাপত দিয়া আছে ভাৰতবৰ্ষ বুলি, কিন্তু 2017 চনত সমলীয়া বুলি দেশ আছে এখন, সেই দেশখনক ঘোষণা কৰিছে। গতিকে যদি এই কুৱেশ্যনটোত ডাইৰেক্ট চন উল্লেখ নাথাকে, তেতিয়াহ'লে সমলীয়াই ৰাইট এনচাৰ হ'ব। আৰু যদি চন উল্লেখ কৰি দিয়া থাকে 14 বা 17, গতিকে তেতিয়াহ'লে 14 হ'লে হ'ব ভাৰতবৰ্ষ আৰু 17 হ'ব হ'লে হ'ব সমলীয়া, ৰাইট এনচাৰ চি। নেক্সট কুৱেশ্যনটো দি আছে, বি টি এ ডিৰ অন্তৰ্ভুক্ত জিলা কেইখন? 3টা, 5টা, 4টা, 6টা। গতিকে ৰাইট এনচাৰ 4টা, এতিয়া সকলোৱে জানে। নেক্সট প্ৰশ্নটো দি আছে, গিবন হিচাপে অসমৰ কোনখন অভয়াৰণ্যক স্বীকৃতি প্ৰদান কৰিছে? চাৰিটা অপশ্যন দি আছে, নামেৰি, হলংগাবাৰ, মানস,
কাজিরঙ্গা, গতিকে রাইট এনসার হব হলঙ্গা পাৰ। নেক্সট প্রশ্নটো হল, অসমীয়া লৰাৰ মিত্রপুথিখন কোনে লিখিছিল? সেট অপশন দি আছে ঈশ্বর চন্দ্র বিদ্যাসাগৰ, চন্দ্রনাথ শর্মা, লক্ষ্মীনাথ বেজবৰুৱা, আনন্দৰাম ঢেকিয়াল ফুকন। গতিকে রাইট এনসার হব অপশন নম্বর ডি, আনন্দরাম ঢেকিয়াল ফুকন। নেক্সট প্রশ্নটো দি আছে, চুতীয়া রাজ্যের রাজধানী আছিল দেশ, সাইট অপশন দি আছে শদিয়াত, শিবসাগরত, ডিমাপুরত, চৰাইদেউত। গতিকে রাইট এনসার হব অপশন নম্বর এ, চৰাইদেউত, শদিয়াত, অপশন নম্বর এ শদিয়াত আছিল। বন্ধুসকল, আপনাদের যদি কোনোবাই আসাম পুলিশের প্রিপারেশন করে আছে অনলি, তেতিয়াহলে মই কও আপনাদের, মই যিকেইটা কোশ্চন রেলওয়ে এক্সামৰ বাবে রেলওয়ে জেনেরেল নলেজর আর কারেন্ট এফেয়ার্সের উপর যিকেইটা ভিডিও বনাইছো, সেই পারিলে সেই ভিডিওকেইটা চাব, কারণ বহুত ইম্পর্টেন্ট হয়। মই বহুতে চাইছো, মোর আসাম পুলিশের যিকেইটা ভিডিও আপলোড করেছো সেই ভিডিওকেইটা বহুতে চাইছে, আর রেলওয়ের ভিডিওকেইটা কম চাইছে। কিয় বন্ধুসকল? কিন্তু আপনাদের বহুতে কি করেছে, আসাম দুটাতে এপ্লাই করেছে, কিন্তু আসাম পুলিশে বেশি গুরুত্ব দিয়া দেখা পাওয়া গেছে। দুটাই চাকরি হয়, দুটাই ইম্পর্টেন্ট হয় বন্ধুসকল, আপনাদের দুটাতে সমানে গুরুত্ব দিয়ক। নেক্সট প্রশ্নটা হল, মানব শরীরত আটাইতকৈ বেশি পরিমাণে থকা মূলত কি? কার্বন, হাইড্রোজেন, জিঙ্ক, অক্সিজেন। গতিকে রাইট এনসার হব অপশন নম্বর ডি, অক্সিজেন। বন্ধুসকল, নেক্সট প্রশ্নটা দি আছে হোমওয়ার্ক আপনাদের বাবে, কোনখন মহাদেশত কোনো দেশ নাই, কোনখন মহাদেশত কোনো দেশ নাই, এনেকুৱা এটা মহাদেশ আছে যিখন মহাদেশত এখনো দেশ নাই। বন্ধুসকল, এই কোশ্চেনটোর এনসার আপনাদের জানাব, যোনে প্রথমে জানাব নেক্সট ভিডিওত প্রথমে তোর নামটো কোৱা হ'ব, যে এইজনের প্রথমে এই কোশ্চেনটো কৈছিলে। বন্ধুসকল, গুগল সার্চ নকৰিব, আর যদি পারে তেতিয়াহলে কব, আর যদি নোৱাৰে নেক্সট ভিডিওত মই কোশ্চেনের এনসারটো কৈ দিম। ভিডিওটো চাই কেনে লাগিলে বন্ধুসকল কমেন্ট কৰিব, আর যদি কোনোবা এটা কোশ্চেন আপনাদের মনত ডাউট থাকে তেতিয়াহলে কোশ্চেনটো লিখি কমেন্ট কৰিব। থ্যাংক ইউ।